বাইছ ছেপ্তেম্বৰত আই আই টি গুৱাহাটীৰ দীক্ষান্ত সমাৰোহ ভাৰ্চুৱেল ব্যৱস্থাৰে প্ৰধানমন্ত্ৰীৰ দ্বাৰা সম্বোধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ডিজিটেল ইণ্ডিয়াৰ চিন্তাধাৰাৰ আধাৰত অসমতো ডিজিটেল ইণ্ডিয়াৰ প্ৰাসংগিকতা গভীৰভাৱে অনুভূত হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ কৰে ৰাজ্যৰ খেতিয়ক আৰু উদ্যোগীসকলক নিজস্ব উদ্ভাৱনীমূলক ধাৰণা প্ৰয়োগেৰে বাঁহৰ পৰা ন ন সামগ্ৰীৰ উদ্ভাৱনত গুৰুত্ব দিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহান অসমত কোৱিডৰ পৰা আৰোগ্য হোৱা লোকৰ সংখ্যা এক লাখ একৈছ হাজাৰ ছশ দহলৈ বৃদ্ধি কোৱিডত আক্ৰান্ত লোকসকলক অত্যাধিক যত্নসহকাৰে আৰু দায়বদ্ধতাৰে গৃহ আছুতীয়াকৰণৰ সুবিধা ল'বলৈ স্বাস্থ্য বিভাগৰ আহান আৰু আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সৈন্যবাহিনীৰ বাবে প্ৰচাৰিত অনুষ্ঠানৰ হিন্দী ভাষাৰ প্ৰথম ঘোষিকা বিমলেষ আৰিয়াৰ দেহাবসান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা বাইছ ছেপ্তেম্বৰত আই আই টি গুৱাহাটীৰ বাইছ সংখ্যক দীক্ষান্ত সমাৰোহ সম্বোধন কৰিব এই দীক্ষান্ত সমাৰোহত প্ৰধানমন্ত্ৰীয়ে ভাৰ্চুৱেল ব্যৱস্থাৰে মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিব অনুষ্ঠানত কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়াল নিশাংক শিক্ষা দপ্তৰৰ ৰাজ্যমন্ত্ৰী সঞ্জয় ধোত্ৰে আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও অংশগ্ৰহণ কৰিব ক'ৰণা ভাইৰাছৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি আই আই টি গুৱাহাটীয়ে এই দীক্ষান্ত সমাৰোহ ভাৰ্চুৱেল ব্যৱস্থাৰে অনুষ্ঠিত কৰাৰ সিদ্ধান্ত লৈছে ইয়াৰ পূৰ্বে আই আই টি বম্বে আৰু আই আই টি গান্ধীনগৰেও ভাৰ্চুৱেল দীক্ষান্ত সমাৰোহ অনুষ্ঠিত কৰিছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে দুহেজাৰ চৈধ্য চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শাসনলৈ অহাৰ পাছত ডিজিটেল ইণ্ডিয়া গঢ় দিয়াৰ ঘোষণা কৰিছিল আৰু এতিয়া আটাইয়ে ডিজিটেল ইণ্ডিয়াৰ প্ৰাসংগিকতাৰ কথা গভীৰভাৱে উপলব্ধি কৰিছে কালি গুৱাহাটীত বিজেপিৰ এটি ভাৰ্চুৱেল কাৰ্যসূচীত সেৱাই সংগঠন শীৰ্ষক ই বুক মুকলি অনুষ্ঠানত তেওঁ এই বিষয়ে প্ৰকাশ কৰে প্ৰধানমন্ত্ৰী মোদীৰ সবল নেতৃত্বত বিশ্বত ভাৰতীয় সমাজৰ শক্তি প্ৰতিষ্ঠা হৈছে বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে সকলো পৰ্যায়ৰ লোকে তেওঁৰ চিন্তাধাৰাক আঁকোৱালি লৈছে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিগৰাকী সদস্যই যথেষ্ট ত্যাগ স্বীকাৰ কৰি ৰাইজৰ বাবে সেৱা আগবঢ়াই আহিছে বুলি তেওঁ উল্লেখ কৰে ছত্তিশগড়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ডঃ ৰমন সিঙে অসম বিজেপিৰ কৰ্মকৰ্তাসকলে জনসাধাৰণলৈ আগবঢ়োৱা সেৱাৰ কাৰ্যসূচীসমূহ একত্ৰিত কৰি প্ৰকাশ কৰি উলিওৱা সেৱাই সংগঠন ই বুকখন মুকলি কৰে ভাৰ্চুৱেল কাৰ্যসূচীত অংশগ্ৰহণ কৰি ডঃ সিঙে কয় যে বিজেপিৰ বাবে সেৱাই হৈছে সংগঠন আৰু সামাজিক সাংস্কৃতিক আন্দোলনৰ ৰূপত বিজেপিয়ে কাৰ্যসূচী গ্ৰহণ কৰি আহিছে এই সেৱাৰ মানসিকতা এটা প্ৰজন্মৰ বাবে আদৰ্শ হৈ ৰ'ব বুলিও তেওঁ কয় অনুষ্ঠানত স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে ভাৰতীয় জনতা পাৰ্টীয়ে ৰাজ্যখনত সেৱাৰ হকে কাম কৰাৰ উৎসাহক মানৱতাৰ আন্দোলনলৈ ৰূপান্তৰ কৰিবলৈ সমৰ্থ হৈছে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে প্ৰকাশ কৰে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰামৰ্শৰ আধাৰত কৰনা সংকটৰ সময়ত ভাৰতীয় জনতা পাৰ্টীয়ে কৰা কাম কাজৰ খতিয়ান এই ই বুকত সন্নিৱিষ্ট হৈ থাকিব উল্লেখযোগ্য যে সমগ্ৰ ভাৰতৰ ভিতৰত ৱেবছাইটযোগে ই বুক মুকলি কৰা অসমেই হৈছে প্ৰথমখন ৰাজ্য মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে বিজ্ঞান আৰু প্ৰযুক্তিৰ দ্ৰুত প্ৰসাৰৰ লগে লগে মানুহে বাঁহৰ বাণিজ্যিক মূল্য বুজিবলৈ অনুভৱ কৰিবলৈ লৈছে আৰু ইয়াৰ ফলত সমগ্ৰ বিশ্বত বাঁহৰ সমাদৰ বৃদ্ধি পাইছে ছয়গাঁওস্থিত ৰাজ্যিক বাঁহ উন্নয়ন সংস্থা আৰু বাঁহ প্ৰযুক্তি উদ্যানৰ উদ্যোগত আৰু উদ্যোগ আৰু বাণিজ্য বিভাগৰ সহযোগত গুৱাহাটীৰ অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত কালি আয়োজিত বিশ্ব বাঁহ দিৱসৰ কাৰ্যসূচীত অংশ লৈ মুখ্যমন্ত্ৰীয়ে এই কথা প্ৰকাশ কৰে আমাৰ সামাজিক জীৱনৰ এটা গুৰুত্বপূৰ্ণ অংশ হিচাপে বিবেচিত হৈ অহা বাঁহগছ প্ৰাকৃতিকভাৱে ডাঙৰ দীঘল হয় যদিও সম্প্ৰতি ইয়াৰ বাণিজ্যিক গুৰুত্ব বৃদ্ধি পোৱাৰ বিষয়ে উল্লেখ কৰি তেওঁ কয় যে বিশ্বত বাঁহ আৰু বাঁহৰ পৰা উৎপাদিত সামগ্ৰীৰ বজাৰখনৰ পৰিমাণ ষাঠি বিলিয়ন আমেৰিকান ডলাৰৰো অধিক ৰাজ্যৰ খেতিয়ক আৰু উদ্যোগীসকলক নিজস্ব উদ্ভাৱনীমূলক ধাৰণাৰ প্ৰয়োগেৰে বাঁহৰ পৰা ন ন সামগ্ৰী উদ্ভাৱনত গুৰুত্ব আৰোপ কৰিবলৈকো মুখ্যমন্ত্ৰীয়ে আহান জনায় তেওঁ কয় যে সমগ্ৰ বিশ্বত ব্যাপক সমাদৰ থকা এনে সামগ্ৰীৰ ৰপ্তানিৰ জৰিয়তে ৰাজ্যখনে যথেষ্ট লাভ আহৰণৰ ব্যৱস্থা কৰিব পাৰে অসমৰ চাহৰ দৰে অসমৰ বাঁহৰো বিশ্বৰ বজাৰ দখল কৰাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি উল্লেখ কৰি এনে ক্ষেত্ৰত বাঁহ খেতিয়ক আৰু উদ্যোগীসকলক সহায় সহযোগিতা আগবঢ়াবলৈ তেওঁ ৰাজ্যিক বাঁহ উন্নয়ন সংস্থাৰ বিষয়ববীয়াসকলক আহান জনায় অনুষ্ঠানত ভাগ লৈ উদ্যোগ আৰু বাণিজ্য বিভাগৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কয় যে বৰ্তমান সময়ত বাঁহ সেউজীয়া সোণত পৰিণত হৈছে দেশৰ দুই তৃতীয়াংশ বাঁহ উত্তৰ পূৰ্বাঞ্চলত উৎপাদন হয় বুলি উল্লেখ কৰি তেওঁ কয় যে ইয়াৰে ত্ৰিশ শতাংশই অসমত উৎপাদন হয় তদুপৰি নুমলীগড় শোধনাগাৰত জৈৱ ইন্ধন প্ৰকল্প ৰূপায়ণৰ কামত পাঁচ লাখ মেট্ৰিক টন বাঁহৰ প্ৰয়োজন হ'ব বুলি তেওঁ উল্লেখ কৰে শ্ৰীপাটোৱাৰীয়ে লগতে কয় যে বাঁহৰ পৰা ওলোৱা আৱৰ্জনাসমূহ অৰ্থনৈতিক লাভৰ বাবে ব্যৱহাৰ কৰাৰ সন্দৰ্ভতো চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব উল্লেখযোগ্য যে কালিৰ অনুষ্ঠানতেই দেশৰ এটা আগশাৰীৰ ধূপকাঠি প্ৰস্ততকাৰী উদ্যোগৰ সৈতে ৰাজ্য চৰকাৰৰ এখন বুজাবুজিৰ চুক্তিও স্বাক্ষৰিত হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সত্তৰ সংখ্যক জন্মদিন উপলক্ষে ৰাজ্যিক বিজেপিয়ে আয়োজন কৰা সেৱা সপ্তাহৰ কাৰ্যসূচীৰ অংশ হিচাপে আজি হৃদপিণ্ডৰ জন্মগত বিসংগতিত ভোগা সত্তৰটি শিশুৰ চিকিৎসা আৰু হাড়ৰ মজ্জা প্ৰতিষ্ঠাপনৰ বাবে বেংগালুৰু কলকাতা আৰু গুৱাহাটীলৈ আনুষ্ঠানিকভাৱে প্ৰেৰণ কৰাৰ ব্যৱস্থা কৰা হ'ব গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত পুৱা দহ বজাৰ পৰা আয়োজিত এই অনুষ্ঠানত ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা মুখ্য অতিথি হিচাপে উপস্থিত থাকিব উল্লেখযোগ্য যে বৰ্তমানলৈ ৰাজ্য চৰকাৰৰ উদ্যোগত বিসংগতিত ভোগা সাত হেজাৰ ছশ তিৰান্নব্বৈগৰাকী শিশুৰ চিকিৎসা আৰু পঞ্চল্লিশগৰাকীৰ হাড়ৰ মজ্জা প্ৰতিষ্ঠাপন সম্পন্ন কৰা হৈছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগে আজি নিশা আঠ বজাত সেৱা সপ্তাহ উপলক্ষে ফোন ইন দৃষ্টিপাত অনুষ্ঠানত খোৱাপানী আৰু স্বচ্ছতা সন্দৰ্ভত এটা আলোচনা প্ৰচাৰ কৰিব অনুষ্ঠানত জনস্বাস্থ্য কাৰিকৰী জল বিভাগৰ মুখ্য অভিযন্তা মনিন দাস সমল ব্যক্তি হিচাপে উপস্থিত থাকিব আগ্ৰহী শ্ৰোতাই অনুষ্ঠান চলি থকাৰ সময়ত জিৰ' থ্ৰী ছিক্স ওৱান টু থ্ৰী টু জিৰ' থ্ৰী ছিক্স জিৰ' আৰু টু ছিক্স ছিক্স টু থ্ৰী টু ফাইভ নম্বৰত ফোন কৰি সমল ব্যক্তিগৰাকীৰ সৈতে কথা পাতিব পাৰিব অনুষ্ঠানটোৰ হাত ধৰিব মানস প্ৰতীম শৰ্মাই অসমত কোৱিডৰ পৰা আৰোগ্য হোৱা লোকৰ সংখ্যা এক লাখ একৈশ হাজাৰ ছশ দহ হৈছেগৈ ইফালে ৰাজ্যখনত কালি দুহেজাৰ পাঁচশ নজন লোকৰ দেহত কৰোণা ভাইৰাছৰ সংক্ৰমণ ধৰা পৰাত মুঠ আক্ৰান্তৰ সংখ্যা এক লাখ বাৱন্ন হাজাৰলৈ বৃদ্ধি পাইছে নতুনকৈ আক্ৰান্ত হোৱাসকলৰ ভিতৰত কামৰূপ মহানগৰ জিলাৰ পাঁচশ একচল্লিছজন লখিমপুৰৰ দুশ সাতজন গোলাঘাটৰ এশ সাতান্নব্বৈ আৰু যোৰহাটৰ এশ বাষষ্ঠিজন আছে ৰাজ্যত কালি আক্ৰান্তৰ হাৰ আছিল ছয় দশমিক ন ছয় শতাংশ বৰ্তমান ৰাজ্যখনত আঠাইছ হাজাৰ ছশ একত্ৰিশজন কোৱিড ৰোগী চিকিৎসাধীন হৈ আছে ইফালে কোৱিডত আক্ৰান্ত বাৰজন লোকৰ মৃত্যু হোৱাত ৰাজ্যখনত এই পৰ্যন্ত এই ৰোগত প্ৰাণহানি হোৱা লোকৰ সংখ্যা পাঁচশ চল্লিছলৈ বৃদ্ধি পাইছে কালি মৃত্যু হোৱা লোকসকলৰ ভিতৰত আছে নগাঁও যোৰহাট আৰু শিৱসাগৰৰ দুজনকৈ কামৰূপ মহানগৰ চিৰাং কাৰ্বি আংলং কাছাৰ নলবাৰী আৰু ডিব্ৰুগড়ৰ এজনকৈ লোক স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে প্ৰকাশ কৰিছে যে কালিৰ দিনটোত ৰাজ্যখনত ছয়ত্ৰিশ হাজাৰ সাতাইশগৰাকী লোকৰ কোৱিড টেষ্ট সম্পন্ন কৰা হয় স্বাস্থ্য বিভাগৰ ৰাজ্যমন্ত্ৰী পীয়ুষ হাজৰিকাই কৰোণা ভাইৰাছৰ সংক্ৰমণৰ পৰা ৰক্ষা পৰাৰ বাবে আক্ৰান্ত লোকৰ স্বাস্থ্যৰ অৱনতি হোৱাৰ পূৰ্বে চিকিৎসালয়লৈ আহি স্বাস্থ্য পৰীক্ষা কৰিবলৈ আহান জনায় মৰিগাঁৱত যোৱা চৌব্বিছ ঘণ্টাত পঁচিছজন লোকৰ দেহত কৰনা ভাইৰাছৰ উপস্থিতি ধৰা পৰাত ৰাজ্যখনত জিলাখনত কৰোণা আক্ৰান্তৰ সংখ্যা দুহেজাৰ সাতশ সাতাশীলৈ বৃদ্ধি পালে আনহাতে দুহেজাৰ ছশ ঊনব্বৈ জন সুস্থ হৈ উঠাত তেওঁলোকৰ ঘৰলৈ যাবলৈ দিয়া হৈছে কাৰ্বি আংলঙত কালি চাৰিজন নতুনকৈ কোৱিডত আক্ৰান্ত হোৱাত কোৱিড ৰোগীৰ সংখ্যা এহেজাৰ দুশ এঘাৰলৈ বৃদ্ধি পাইছে বৰ্তমান চাৰিশ চৌৰান্নব্বৈ জন চিকিৎসাধীন হৈ আছে আৰু সাতশ দহজন ইতিমধ্যে সুস্থ হৈ উঠিছে ইপিনে বাক্সাত এতিয়ালৈকে দুহেজাৰ দুশ তেষষ্ঠিজন কোৱিডত আক্ৰান্ত হৈছে আমাৰ সংবাদদাতাই জনোৱা মতে যোৱা চৌব্বিছ ঘণ্টাত নতুনকৈ বাৰজন লোক কোৱিডত আক্ৰান্ত হৈছে বৰ্তমান পাঁচশ সাতাৱন্নজন চিকিৎসাধীন হৈ আছে আৰু এহেজাৰ ছশ তিৰান্নব্বৈ জন সুস্থ হৈ উঠিছে আনহাতে জিলাখনত কোৱিডত আক্ৰান্ত হৈ এতিয়ালৈ তেৰজনৰ মৃত্যু হৈছে কোকৰাঝাৰত যোৱা চৌব্বিছ ঘণ্টাত নতুনকৈ তেৱন্নজন লোক কোৱিডত আক্ৰান্ত হোৱাত জিলাখনত মুঠ কোৱিড ৰোগীৰ সংখ্যা তিনি হাজাৰ আঠচল্লিছলৈ বৃদ্ধি পাইছে এতিয়ালৈকে এহেজাৰ ছশ সাতাশীজন সুস্থ হৈ উঠিছে আৰু চাৰিশ নজন চিকিৎসাধীন হৈ আছে এতিয়ালৈকে বিশজন লোকৰ কোৱিডত মৃত্যু হৈছে স্বাস্থ্য বিভাগে ৰাজ্যখনৰ কোৱিড নাইণ্টিনত আক্ৰান্ত লোকসকলক অত্যাধিক যত্নসহকাৰে আৰু দায়বদ্ধতাৰে গৃহ আছুতীয়াকৰণৰ সুবিধা ল'বলৈ আহান জনাইছে সেৱা সপ্তাহ উপলক্ষে আকাশবাণীৰ এটা আলোচনা অনুষ্ঠানত অংশ লৈ ৰাজ্য চৰকাৰৰ শীৰ্ষ বিষয়া পুলক মহন্ত আৰু কমলজিত তালুকদাৰে কয় যে গুৱাহাটী মহানগৰীৰ ত্ৰিছৰ পৰা চল্লিছ শতাংশ লোকে কোৱিড কেয়াৰ কেন্দ্ৰ অথবা চিকিৎসালয়ৰ পৰিৱৰ্তে ঘৰতে আছুতীয়াকৈ থাকিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে অৱশ্যে ঘৰতে আছুতীয়াকৈ থকাৰ সময়ত সাৱধানতা অৱলম্বন নকৰাৰ বাবে কিছুমান ৰোগীৰ ক্ষেত্ৰত স্বাস্থ্যজনিত সমস্যাৰ সৃষ্টি হৈছে বিষয়া দুগৰাকীয়ে কোৱিড নাইণ্টিনৰ প্ৰাদুৰ্ভাৱ ৰোধ কৰাৰ উদ্দেশ্যে নাগৰিকসকলক দায়বদ্ধতা প্ৰদৰ্শন কৰিবলৈ আহান জনায় এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলকন আগবঢ়াইছে ভাস্বতী চক্ৰৱৰ্তীয়ে আজি গুৱাহাটীৰ পৰা প্ৰকাশিত ভিন ভিন বাতৰি শিৰোনাম দখল কৰিছে লোকসভাত গৃহীত কৃষি সম্বন্ধীয় বিধেয়কক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঐতিহাসিক বিধেয়ক বুলি অভিহিত কৰা বাতৰিক অসমীয়া প্ৰতিদিন কাকতে বক্স নিউজ হিচাপে মুখ্য বাতৰি প্ৰকাশ কৰিছে আনহাতে এই বিধেয়কৰ বিৰোধিতাত কেন্দ্ৰীয় কৃষিমন্ত্ৰী হৰসিম্ৰত কৌৰ বাদলে মন্ত্ৰীসভাৰ পৰা পদত্যাগ কৰা বাতৰিক আজিৰ কাকতসমূহে গুৰুত্ব সহকাৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে এই বাতৰিক দৈনিক অগ্ৰদূত কাকতে সহযোগীৰ প্ৰস্থান চাপট কেন্দ্ৰ দৈনিক অসম কাকতে এন ডি এড কঁপনি কৃষি বিধেয়কৰ বিৰুদ্ধেৰে কেন্দ্ৰীয় মন্ত্ৰীবাদৰ পদত্যাগ আদি ভিন ভিন শীৰ্ষ অসমীয়া খবৰ কাকতৰ শিৰোনাম কংগ্ৰেছৰ মহাজোঁট বন্ধনত নাথাকে বাওঁপন্থী ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণে প্ৰস্তাৱিত ডিগবৈৰ চালেকী সংৰক্ষিত বনাঞ্চলৰ অধীনত টিককত খননৰ অনুমতিৰ প্ৰত্যাহান জনাই দাখিল কৰা আবেদন প্ৰত্যাহাৰ কৰাৰ বাতৰিক দ্য আছাম ট্ৰিবিউন কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বাঁহৰ বাণিজ্যিক সম্ভাৱনীয়তাৰ সুযোগ লবলৈ ৰাজ্যৰ কৃষক উদ্যোগীসকলক আহান জনোৱাৰ বাতৰিক আজিৰ কাকতসমূহে গুৰুত্ব সহকাৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে কোৱিড আক্ৰান্তৰ সংখ্যা উদ্বেগজনকভাৱে বৃদ্ধি পাই থকাৰ বাতৰিটোকো আজিৰ কাকতসমূহে প্ৰথম পৃষ্ঠাত স্থান দিছে সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই অসম চুক্তিৰ ষষ্ঠ দফা ৰূপায়ণৰ বিষয়টো ৰাজ্যসভাত উখাপন কৰা বাতৰিক দৈনিক অসম কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে আজি প্ৰকাশিত আন কেতবোৰ বাতৰিৰ ভিতৰত আছে অৰ্হতাহীন হ'ব গুৱাহাটী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ দূৰসংযোগ শিক্ষাৰ ডিগ্ৰী প্ৰবীণ লোকশিল্পী ঢোল ৰজা তৰুণ বৰাৰ দেহাৱসান ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ নাজন ফাৰুকৰ মৃত্যু উৎকোচ বিচাৰি গ্ৰেপ্তাৰ হ'ল সহকাৰী সচিব হেমন্ত ডেকা ইত্যাদি এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰি চমু অৱলোকন বাতৰি শুনক উৎপল কুমাৰ দাসৰ পৰা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বৃহত্তৰ অসমীয়া সমাজ গঠনত নেপালীসকলে আগবঢ়োৱা অৱদানক গুৰুত্ব দি তেওঁলোকৰ বিভিন্ন সমস্যা সমাধানৰ বাবে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰাৰ আশ্বাস দিছে নেপালী সাহিত্য সভাৰ এটা সংজাতি দলে কালি গুৱাহাটীৰ খানাপাৰাৰ অসম প্ৰশাসনিক পদাধিকাৰী মহাবিদ্যালয়ত মুখ্যমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰাৰ সময়ত তেওঁ এই আশ্বাস দিয়ে সংজাতি দলটোৱে নেপালী সম্প্ৰদায়ৰ বিভিন্ন সমস্যা সন্দৰ্ভত মুখ্যমন্ত্ৰীক এখন স্মাৰক পত্ৰও দাখিল কৰে ৰাজ্যত জাপানী এনকেফেলাইটিছ ৰোগৰ প্ৰতিৰোধ আৰু চিকিৎসা ব্যৱস্থাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰা অনুসৰি সকলো চিকিৎসা মহাবিদ্যালয় আৰু চৰকাৰী চিকিৎসালয়ক ৱাৰ্ড আৰু আই চি ইউত এই ৰোগৰ বিনামূলীয়া চিকিৎসা আগবঢ়োৱা হ'ব ব্যক্তিগত নাৰ্ছিং হোমৰ আই চি ইউত চিকিৎসাধীনসকলক এক লাখ টকালৈকে সাহায্য প্ৰদান কৰাৰ লগতে নিজাববীয়াকৈ ৰোগীক চিকিৎসালয়লৈ স্থানান্তৰ কৰিলে এহেজাৰ টকাৰ পৰিবহণ খৰচ দিয়া হ'ব আনহাতে প্ৰতিটো তেজৰ নমুনা সংগ্ৰহৰ বাবে স্বাস্থ্যকৰ্মীসকলক পাঁচ টকাকৈ উদগনিমূলক ধনো আগবঢ়োৱা হ'ব অতিপাত জ্বৰ মূৰৰ বিষ মানসিক অস্থিৰতা ভ্ৰম আৰু সংজ্ঞাহীনতা বমিভাৱ শৰীৰৰ কঁপনি আংশিক পক্ষাঘাত আদি লক্ষণে দেখা দিলে ৰাইজক ওৱান জিৰ' ফ'ৰ নম্বৰত ফোন কৰিবলৈ স্বাস্থ্য বিভাগে আহান জনাইছে ভাৰতত কোৱিড নাইণ্টিনৰ পৰা আৰোগ্য হৈ উঠা লোকৰ হাৰ আঠসত্তৰ দশমিক আঠ ছয় শতাংশলৈ বৃদ্ধি পাইছে যোৱা চৌবিছ ঘণ্টাত দেশত সাতাশী হাজাৰৰো অধিক কোৱিড ৰোগী সুস্থ হৈ উঠিছে ইয়াকে ধৰি বৰ্তমানলৈ দেশত একচল্লিছ লাখ বাৰ হাজাৰতকৈ অধিক ৰোগী সুস্থ হৈ উঠিছে আনহাতে দেশত এই ৰোগত পৰি মৃত্যু হোৱা লোকৰ হাৰ এক দশমিক ছয় দুই শতাংশলৈ অৱনমিত হৈছে আকাশবাণীৰ সৈন্যবাহিনীৰ বাবে প্ৰচাৰিত অনুষ্ঠানৰ হিন্দী ভাষাৰ অন্যতম ঘোষিকা বিমলেষ আৰিয়াৰ বাৰ্ধক্যজনিত কাৰণত কালি উত্তৰ প্ৰদেশৰ বেৰেলীৰ নিজা বাসভৱনত দেহাৱসান ঘটে তেওঁৰ বয়স হৈছিল আশী বছৰ আৰয়াই ঊনৈছশ চৌষষ্ঠি চনত আকাশবাণী গুৱাহাটী কেন্দ্ৰত যোগদান কৰি সৈন্যবাহিনীৰ উদ্দেশ্যে প্ৰচাৰিত অনুষ্ঠানটো শ্ৰোতাৰ মাজত জনপ্ৰিয় কৰি তোলাত গুৰুত্ব দিছিল তেওঁ অনুষ্ঠানটো শ্ৰোতাৰ মাজত জনপ্ৰিয় কৰি গঢ়ি তুলিবলৈ সমৰ্থ হৈছিল দুহেজাৰ বাৰ চনত তেওঁ অৱসৰ গ্ৰহণ কৰাৰ পাছত উত্তৰ প্ৰদেশৰ বেৰেলীৰ বাসভৱনত নিগাজিকৈ থাকিবলৈ লয় আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ বিষয়া কৰ্মচাৰীসকলে বিমলেচাৰিয়াৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে বাইছ ছেপ্তেম্বৰত আই আই টি গুৱাহাটীৰ দীক্ষান্ত সমাৰোহ ভাৰ্চুৱেল ব্যৱস্থাৰে প্ৰধানমন্ত্ৰীৰ দ্বাৰা সম্বোধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ডিজিটেল ইণ্ডিয়াৰ চিন্তাধাৰাৰ আধাৰত অসমতো ডিজিটেল ইণ্ডিয়াৰ প্ৰাসংগিকতা গভীৰভাৱে অনুভূত হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ ৰাজ্যৰ খেতিয়ক আৰু উদ্যোগীসকলক নিজস্ব উদ্ভাৱনীমূলক ধাৰণা প্ৰয়োগেৰে বাঁহৰ পৰা ন ন সামগ্ৰী উদ্ভাৱনত গুৰুত্ব দিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহান আৰু অসমত কোৱিডৰ পৰা আৰোগ্য হোৱা লোকৰ সংখ্যা এক লাখ একৈছ হাজাৰ ছশ দহলৈ বৃদ্ধি শ্ৰোতাসকলে অনুষ্ঠান শুনিছে আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহুৰ পৰা